हेलो एवरीवन मरिम चिम्बरा बहुत दिन मैं एक खाना रेसिपि लै आनिছোঁ আপোনালোকৰ মাজলৈ তো আজি মই ढेर किबा किबि बनाम तो ढेर किबा किबि बनाम কি হে চাই থাকক এটা ভিডিওটি ফলে গোটা মছলাখিনি লৈ লৈছো পিছি লম আৰু লগতে আদা নহৰু পিয়াজ মানে সৰি আদা নহৰু জলকীয়া একে লগতে পিছি লম বাকি মই আজি কি পদ্ধতিৰে বনাইছো সকলোৱে বেলেগ বেলেগ ষ্টাইলত বনাই সো মোৰ ষ্টাইলটো আজি চাওকচোন এয়াই হৈছে ব্ৰইলাৰ মাংস আৰু এয়া পুৰা পিয়াজ কাটি থলো লগতে এফালে মছলা মানে কি আদা নহৰু জলকীয়া গোটেইখিনি একেলগতে পিছি দিলো গোটা মছলাখিনি লগতে তেল গৰম হৈ গ'ল পিয়াজ ঢালি দিলো অকণমান ফ্ৰাই কৰিলো ৰঙচুৱা পৰালৈকে তাৰ পাছত বাকিখিনি চাই থাকক মাংস দি দিলো সোৱাদ অনুযায়ী নিমখ হালধি এইবোৰ দি দিছো আৰু পেকেট মছলা একো ইউজ কৰা নাই সেয়া মই যিখিনি দেখুৱাইছিলো সেইখিনিয়ে দিম আৰু বৰ বেছি পেকেট মছলা ইউজ কৰা ভাল নহয় বাট কেতিয়াবা ইউজ কৰি দিওঁ আৰু উপায় নাই তাৰ ফ্ৰাই কৰি থোৱা কোমোৰা আৰু আলুখিনি ইয়াতে দি দিম আৰু ফ্ৰাই নকৰাকৈও দিব পাৰে মই বাৰু ফ্ৰাই কৰি লৈছোঁ মোৰ নিজৰ ষ্টাইলত বনাইছোঁ বুলি কৈছোঁৱে বাকি আলু বৰ বেছিকৈ দিয়া নাই আলু বৰ বেছি মাংসত দিলে ভাল নালাগে বাকি মছলাখিনি দি দিছোঁ আৰু কোমোৰা আৰু হাঁহ মাংস বেছি জড়িত মিলে হয় নাই খাইতো মজা লাগে কিন্তু ব্ৰইলাৰ লগতো বেয়া নালাগে আকৌ ব্ৰইলাৰ আৰু কোমোৰা খাই ভাল লাগে কাৰণেতো বনাইছোঁ আপোনালোকে যদি কোনোবাই খোৱা নাই তো সেনেকৈ বনাই খাবচোন মজা লাগে বাকি গেছটো ল' ফ্লেমত থৈ দিছোঁ ল' ফ্লেমত থ'লে মানে বহুত ল'ও নহয় মানে মিডিয়াম আৰু বেছি ভকভকাই দিলে মানে ভাল নালাগে ল' ফ্লেমত যদি এনেকৈ সিজে তো মাংসটো টেষ্ট আহে অন্তিম পৰ্যায়ত পাইছোঁহি এয়া ধনিয়া দিয়ে আৰু ধনিয়াটো দিলে খুবেই ভাল লাগে গোন্ধটো নহয়নে বাৰু বাকি ইয়াত ধুনীয়াকৈ উতল আহি আছে গৰম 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 চ' এতিয়া ভাতৰ লগত খাব লাগে আমিতো খাই ল'লোঁ বাৰু জাষ্ট ভিডিঅ'টো আৰু কৈছোঁ আৰু বাকি ধুনীয়া বাতি এটা উলিয়াই ল'লোঁ গৰম গৰম হৈ আছে আৰু কেতিয়াবা এনেকৈ দিম আৰু খানাৰ ভিডিঅ' এনেই আৰু জাষ্ট নৰ্মেলি যেনেকৈ বনাইছোঁ সেইখিনিকে দিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ চ' বাই